গৰম লাগিছে নেকি? গামোচাখন আপোনাৰ পাফ নেকি? বৰ্ণালী, ইমান ডাঙৰ পাফ এখন দিলানে? মই চাবৰ কাৰণে ভাবোঁ। তোমাৰ কথা কোনে ভাবে? নাভাবে। আপোনাৰ ভোক লাগিছে নেকি? বেমাৰী ককাই খানা আজি আমাৰ কি আছে? নিৰামিষ। চবৰে ভোক লাগিছে মানে, সেইটো কাৰণে অলপ মোৰ কাৰণে থবি ফ্লাইট ফেন আছে জীৱন আৰু। ইমান কম খাবনে আপুনি? আশাবাৰ ভাত খোৱা টাইমতো বিজি, আশাবাৰ ফোনে জীৱন। এইফালে আমাৰ ভিডিঅ' কৰি আছে, ইয়াতে কোনো এতিয়া বৰ্তমান শ্বৰ্ট লোৱা নাই। এনেই এনজি খাই আছে মানে, অথনিয়ে মেকআপ দিব দিলে, মেকআপ দিলোঁ, আৰ্টিষ্ট ৰেডি, বাকী এনেই এনজি খাই আছে, ডাইৰেক্টৰে এনজি খাই আছে। অহ, ডাইৰেক্টৰৰ পেন ঢিলা। জুবিনদাৰ অ' নয়ন দা
নৰন্দাও আপোনাক কোনে ঘুচিয়ালে? ইমান বেয়াকে মাৰিছে, ইমান বেয়াকে মাৰিছে, তেজ উলিয়াই দিলে। আইও দেহি ইমান বেয়াকে মাৰে নেকি অ? Yeah.
এইটো কি ডান্স বহুতি পাইছে সি মানে এফালে মাকে চাই আছে পুতুকে কি কৰিছে আহি ইয়াতে বহি লৈ হাৰ্দি এখেত আমাৰ হাৰ্দি গোটেই বডি গোটেই হাৰ্দি এইটো কি হয় নেগু আছিলে ঘোঁৰাৰ নেগু হাৰ্দি সবকে কৰিম মই কি আপোনাক এইটো কি দিছে পাফ দিছে নে কি দিছে ঐ ঐ যাবগে এইটো দাগটো কেণ্টিনটি হেৰি হৈ যাব আয়ানৰ এইবিলাক উৎপাত উৎপতীয়া পাফ নে ধুমুচ এইটো মানে ভিজি আছে চাগে এইটো আজি মই আয়ানতে কৰি থাকিম আৰু ভিডিঅ' চিয়াকে কৰি থাকিম আৰু আগৰুৱা সময়ৰ আকুল ভাৱনা যদি হাৰা বেগে নুবুজে সি বনা
বাবু চাহৰ আৰতে হে পাহৰে লৈ আছুতীয়া কাহিনী বুকুতে আছে বৈ হাঁহি হাঁহি জয়া গোৱাই যুঁজি যুঁজি নাভাগৰে তাই অজৰা এন্ধাৰু হাতৰাই অপৰাজিতা